ৰাতিপুৱাই ৰাতিপুৱাই টোপনিয়াই টোপনিয়াই উঠিয়েই মুখ হাত ধুই ড্ৰেছ আপ কৰি খাই বৈ 7টা চাৰে 7টাতে স্কুললৈ যোৱাটো সঁচাকৈ ল'ৰা ছোৱালীৰ কাৰণে বহুত চেলেঞ্জিং হৈ যায়। মই অকল টুকটুকৰ কথাই কোৱা নাই, সকলো ষ্টুডেণ্টৰ কথাই কৈছোঁ। বেয়াও লাগে দেখিলে, কিন্তু উপায়ো নাই। সিহঁতৰ এতিয়াই আচলতে ষ্ট্ৰাগল কৰা সময়, এতিয়া ষ্ট্ৰাগল কৰিলেহে ভৱিষ্যতলৈও সিহঁতৰ কিবা এটা ভাল হ'বগৈ। আৰু সেয়াই বেয়া লাগে দেখি আচলতে। মোৰ নহয়, হয়তো সকলো মাতৃৰে তেনেকুৱাই হয়, কিন্তু তথাপিও উপায়তো নাই, সিহঁতক কৰিবই লাগিব সেইখিনি। আৰু মই তাক ড্ৰেছ চ্ৰেছখিনি কৰিবলৈ দি এফালে মই ঘৰতো ঝাৰু দি লৈছোঁ, কাৰণ যিহেতু ৰাতিপুৱা ওলাই যায় বাহিৰ ঘৰত পঠিয়াবও বেয়া লাগে, সেইকাৰণে পটাপট ঝাৰু দি লৈছোঁ। টুক টুক ওলাই মেলি ৰেডি হওঁ, আধা আজি চান ছেটাৰডে, সেইটো কাৰণে ড্ৰেছটো বেলেগ। আৰু আজি ড্ৰয়িং কম্পিটিশ্যন আছে আমাৰ স্কুলত। কিহৰ কাৰণে পাতিছে? এনভাইৰনমেণ্ট ডে। এনভাইৰনমেণ্টেল ডে কাইলৈ হয় হয় আছিলে কাইলৈ হয়, কিন্তু কাইলৈ যিহেতু বন্ধ থাকিব স্কুল, সেইটো কাৰণে আজিয়ে পাতিছে ড্ৰয়িং কম্পিটিশ্যন। ধুনীয়াকৈ কিবা দেই কিবা দিয়ে টপিক ন, টপিকটো কৈ দিয়া নাই, টপিকটো বোলে স্কুলতহে দিব সেইটো কাৰণে। আৰু ৰেডি হ'ল, ৰিক্সা আহিলে যাব পাৰিব এতিয়া। আজিকালি স্কুললৈ টুকটুকে ৰিক্সাতেই যায়। আচলতে ৰিক্সাত আৰু দুজনমান লগৰ যায়, তো সি গৈ ভাল পায় লগত, সেইটো কাৰণে যাওঁতে ৰিক্সাত দি দিছোঁ। আহোঁতে দেউতাকে লৈ আহে। আগতে বাৰু অনানিয়ে দুয়োটাই কৰিছিলে, সি যা ৰিক্সাত যাবলৈ মন কৰা দেখি ৰিক্সাতে দি দিলোঁ। আৰু ভাবিছোঁ ৰিক্সাখন অহালৈকে তাৰ লগতে বহি অকণমান কথা পাতোঁ, কাৰণ দিনটোত বেলেগ সময়ত সময়ে নহয় কথা পাতিবলৈ, মোৰে কাম থাকে, নহ'লে তাৰ স্কুল, টিউচন, হোমৱৰ্ক, এইবোৰৰ মাজত কথা পাতিবলৈ সময় নহয়। এনেকৈ বহি কথা পাতিলে সি ঢেৰ কথা কয়, কিবাকিবি তাৰ লগৰ কথা, ফ্ৰেণ্ডৰ কথা, যি টি কথা ওলায় আমাৰ মাজত, ঢেৰ কথা পাতোঁ আমি। আৰু ৰিক্সা অহা দেখি সি ওলাই গ'ল, তাক পঠিয়াই লৈ মই ঘৰৰ বাকী কামখিনি কৰিবলৈ আকৌ লাগি গ'লোঁ। কামবোৰ কৰি লওঁ, আকৌ লগ পাম আপোনালোকক। হেল্ল' এভৰিওৱান, নমস্কাৰ। ৰুমিজাখলৰ নতুন এটা দিনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু মই এতিয়া কৰিবলৈ লৈছোঁ ব্ৰেকফাষ্ট। বাকী চবকে কৰাই মেলি হ'ল, ধুবও ভালে। মই খাম ৰুটি, ৰুটি মানে আচলতে কালিৰে ৰুটি, কালিৰে ৰুটি। মই আগদিনাখন আমাৰ ৰাতি এনেও প্ৰায়ে ৰুটি হয়, প্ৰায়ে মানে সদায় হয় বুলি ক'লেও ভুল নহয়, কেতিয়াবা কাটি মন নগ'লে ভাত বনাওঁ। তো ৰাতি পাৰিলে মই দুটামান ৰুটি সৰহকৈ বনাই থৈ দিওঁ, যাতে ৰাতিপুৱালৈ মোৰ হৈ যায় আৰু, কাৰণ এওঁলৈ ভাত বনাবলগীয়া হয় ৰাতিপুৱাই। এটালে ভাত এটালে ৰুটি কৰি থকাৰ মানে বহুত প্ৰব্লেম, দিগদাৰ হয়। তাতে এই গৰমতো হৈছে, মোৰ চুলি হৈ দেখিছেনে গোটেই লদা লদা পাতিলে। এই যে পাকঘৰত সোমাই আছিলোঁ অথনি পৰা, গোটেই ঘামি নাই, মোৰ পাকঘৰত মানে অতিপাত গৰম আৰু ইমানেই ঘামো নহয়। দিনটোত মই 3 বাৰমান কাপোৰ সলাবলগীয়া হয়, বা যি হওক সেইবোৰ গাই নাথাকোঁ। এতিয়া দিনটো ষ্টাৰ্ট কৰি দিছোঁ, ক'ৰ পৰা কি কেনেকৈ কি দেখাওঁ নাজানো, চাই থাকিব মুঠতে শেষলৈকে। আৰু শেষত জানেই আপোনালোকে কি কৰিব লাগে, গতিকে কৰি দিব লাইক কমেণ্ট শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব যিসকলে কৰা নাই। তো খাই লওঁ, খাই উঠি আকৌ লগ পাম, চাই থাকিব। খাই বৈ আহিলোঁ, বাচন চব পেলাই থৈ আহিছোঁ, মানে ইমান গৰমত মন যোৱা নাই এতিয়া পাকঘৰত সোমাই থাকিবলৈ। আকৌ দুপৰীয়া যেতিয়া ভাত বনাব যাম তেতিয়াহে ধুম। আৰু মোৰ বিচনা চব ঠিক কৰিবলৈ আছে, দেখিছেনে এখন ঠিক হৈ আছে। আৰু এইটো ধুন ধূপ, হাই হাই বেবি, হাই হাই কোৱা, তুমি আজি কেলৈ এনেকৈ আছা ৰাতিপুৱা পাবি? তো আজি ৰাতিপুৱা পাই মন চন মাৰি আছে ল'ৰাটোৱে, কিবা হ'ল, কি হ'ল তোমাক? আনকালে যিমান উৎপাত, আজি কিন্তু একদম মন চন মাৰি নিমাও মাওকে বহি আছে, কিবা হ'ল? উঠিলে সোনকালে, সেয়াই চাগে টোপনি টোপনি লাগি আছে নে কিয়ে নে সেয়ে জানো। মই বিচনাখন ঠিক কৰি লওঁ, ঠিক মানে প্ৰায়খিনি ঠিকেই হৈ আছে, মানে ৰাতি আচলতে শুবৰ কাৰণে বেলেগ এখন বিচনা চাদৰ পাৰি লওঁ, কাৰণ দিনটো খচি থকাখনতে শুবলৈ ভাল নালাগে। তো সেইখনে উঠাব আছে, বাকীখিনি বাৰু চব ঠিক ঠাক হৈ আছে, গাৰু চাৰু আঁঠুৱা চাঠুৱা উঠোৱা হৈ আছে। তো সেইখন উঠাই দিনত পৰাখন পাৰি লওঁ, তাৰপিছত আকৌ লগ পাম, চাই থাকক। কৰা কৰা, ধ্ৰুৱে ব্লগ কৰিছে দেই, কৰা অঁ কৰা, হাই কৈ দিয়া। বাই বাই কৈ দিবা আকৌ, বাই বাই। এই ৱালবোৰ দেখিছেনে, কালি গোটেই আঁকি পেলালে ই। কালি টুকটুক, আজি টুকটুকৰ স্কুলত ড্ৰয়িং কম্পিটিশ্যন আছে, তাক কালি মই আবেলি সময়ত বোলো অকণমান প্ৰেক্টিছ কৰাওঁ, সেইবুলি কৰিবলৈ ল'লোঁ, কালাৰখিনি উলিয়াই দিলোঁহে, ই আহি মানে গোটেই ৱালখন আঁকি পেলালে, দেখিছেনে?
এনেকৈ ধৰিব নোৱাৰি। গোটেই ৱালখন মানে এফালৰ পৰা গোটেই আঁকি চেচ কৰি পেলালে, ইমান বেয়া দেখিছে এতিয়া দেখিবলৈ, উপায়টো নাই এতিয়া, বুজালেও বুজি নাপায়, কিন্তু দেখিবলৈ ইমান বেয়া দেখিছে। তাকো কালাৰ পেঞ্চিল দি আঁকি দিলেহি, ৰঙা নীলা হালধীয়া সেউজীয়া চব হৈ আছে। আৰু এইটো ব্লগ কৰিবলৈ অথনিৰ পৰা সেয়া পঢ়িবাগৈ তুমি এতিয়া। হেল্ল' এভৰিওৱান, এতিয়া আচলতে একেবাৰে আবেলি সময়ত, মানে সন্ধিয়াই হ'ব হ'ল, এইটো সময়তে আপোনালোকক লগ পাইছোঁ। অথনি দুপৰীয়া ভাত চাত বনাই মেলি খাই বৈ অকণমান শুলোঁ, ধ্ৰুৱকো খুৱাইছিলোঁ, সিও উঠিলে, লগতে মইও উঠি আহিলোঁ। এতিয়া আচলতে দুপৰীয়া বিশেষ একো স্পেচিয়েল বনোৱা নহ'ল, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ নকৰিলোঁ, কিন্তু এতিয়া ভাবিছোঁ কিবা এটা বনাওঁ আৰু আপোনালোককো মানে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বুলি। আচল কথা কিবা মানে কি, মই কেক এটা বনাম বুলি ভাবিছোঁ, বহুদিন কেক বনোৱা নাই, কিন্তু আজি বনাম এগলেছ কেক। আৰু কিহেৰে বনাম জানেনে? বনাম কলেদি, কল এখিনিমান আনি থোৱা আছে, কিন্তু খাবলৈ তেনেকৈ সময় হোৱা নাই, সময় হোৱাও নহয় ঠিক, ইমানখিনি খাই শেষ কৰিব নোৱাৰি। মই অভাৰ ৰাইপ হ'ব বুলি এনেকৈ মেৰিয়াই থৈছিলোঁ, ক'ৰবাত পাইছিলোঁ জানো, ক'ত পাইছিলোঁ, এনেকৈ ঠাৰিটো বোলে ফয়েল পেপাৰ দি মেৰিয়াই থ'লে বেছি পকি নাযায়, কিন্তু মই ৰিজাল্টটো তেনেকৈ পোৱা নাই। তথাপিও কলকেইটা যিমান পকাৰ নিচিনা লাগিছে সিমান পকা নহয়, কিন্তু মই আচলতে বেছি পকি যাব বুলি ফ্ৰিজত ভৰাই থৈ দিলোঁ, কিন্তু ফ্ৰিজত ভৰাই থৈ দিয়াৰ কাৰণে কালাৰটো বেছি এনেকুৱা হৈ গ'ল বাকলিখনত, কিন্তু ইমানো বেছি পকা নহয়। তো আজি এগলেছ কেক বনাম, মানে বানানা কেক বনাম, তো চাই থাকক কেনেকৈ বনাওঁ, দেখাই আছোঁ। কেকটো আজি ফেটিম ব্লেণ্ডাৰত, ইজি হ'বৰ কাৰণে, পটাপট যাতে হয় সেইটো কাৰণে। চাওক বাকলিখন যদিও ইমান ক'লা, ইমানো বেছি পকা নাই কলটো, সেইকাৰণে কৈছিলোঁ বাকলিখন দেখি বেছি পকা নিচিনা লাগিছে। আচলতে ফ্ৰিজত থৈ দিছিলোঁ, ফ্ৰিজত থৈ দিয়াৰ কাৰণে বাকলিটো ক'লা পৰি গ'ল বেছিকৈ। আৰু মই কল দুটা লৈছোঁ, বহুত ডাঙৰ কেকো নবনাওঁ, সেইটো কাৰণে দুটা লৈছোঁ। এই কাপটোৰ আধা কাপতকৈ কম জোখত মই চেনি লৈছোঁ, মানে যিহেতু কলখিনি অকণ মিঠা হ'ব সেইটো কাৰণে চেনিটো কমাই লৈছোঁ। অকণমান ভেনিলা এচেন্স দিম গোন্ধটোৰ কাৰণে, যিহেতু কল কল গোন্ধাই থাকিলে ভাল নালাগিব ন। অকণমান গাখীৰ দি এইখিনি প্ৰথমে মই ব্লেণ্ড কৰি ল'ম, এতিয়া প্ৰথমে অকণমানহে দিছোঁ, গাখীৰ বহুত দিয়া নাই। এইখিনি ধুনীয়া পিচা হৈ গ'ল। একাপটোৰ জোখেৰে একাপ দিছোঁ ময়দা, একাপ দিছোঁ ময়দা। এক চামুচ বেকিং পাউডাৰ দিছোঁ, বেকিংটো এই মাত্ৰ মই চিলটো খুলিছোঁ, সেইকাৰণে বহুত বেছি নিদিলেও হ'ব, একদম নতুন হয়। আৰু সেই কাপটোতে আধা কাপৰ জোখেৰে মই এতিয়া দি দিছোঁ গাখীৰ, দি আকৌ এইখিনি ব্লেণ্ড কৰি ল'ম। এইখিনি ব্লেণ্ড হৈ গ'ল, কিন্তু মই তেল দিব পাহৰি গৈছিলোঁ, তো তেল 1/4 কাপ দিম, আধা কাপত, আধা কাপৰ আধা কাপ মানে। এইখিনি আকৌ ব্লেণ্ডাৰত নামাৰোঁ, মই এনেই জাষ্ট মিলাই ল'ম ইয়াতে ভালদৰে। তেলখিনি মিক্স হ'লে হ'ল, আৰু পেষ্টটো চাওক ধুনীয়া হৈছে। ধুনীয়াকৈ মিক্স হৈ গ'ল, আৰু ইয়াৰ চাওক একদম পৰিং কনচিষ্টেঞ্চি হৈছে। ইয়াতে আৰু এটা বস্তু মিক্স কৰিম, সেইটো হৈ গ'ল এয়া। ইয়াতে ডেইৰী মিল্ক 20 টকীয়া পেকেট দুটা আছে, মই পেকেটটোৰ ভিতৰতে খুন্দুনা মাৰি এডালে ভাঙি ল'লোঁ এনেকৈ। একচুৱেলি চকু চিপ্ছ হ'ব লাগে, মোৰ ওচৰত যিহেতু নাই, গতিকে মই এইটোৰে কাম চলাই দিছোঁ। এইখিনি ইয়াতে ভালদৰে মিক্স কৰি দিম, এতিয়া চকলেটৰ ফ্লেভাৰ এটা আহিলে মজা লাগে খাই, সেইকাৰণে দি দিছোঁ। হৈ গ'ল, এতিয়া কেক টিনটো ৰেডি কৰি ল'ম। কেক টিনটোত মই অকণমান অইল দি পেলাই ভালকৈ ঘঁহি ল'লোঁ, ছাইডতো ঘঁহিছোঁ, ওপৰ ছাইডে অকণমান ঘঁহি ঘঁহি দিছোঁ, আৰু এক চামুচ ময়দা লৈছিলোঁ, লৈ চাৰিওফালে এনেকৈ মিলাই দিলোঁ মানে লাগি যোৱাকৈ, আৰু এক্সট্ৰা যিখিনি আছিলে সেইখিনি উলিয়াই পেলালোঁ, আৰু এতিয়া যিখিনি মই বেটাৰ বনাই থৈছিলোঁ গোটেইখিনি ইয়াতে ঢালি দিলোঁ। গোটেইটো চুচি বাচি দি দিলোঁ। এইফালে কেৰাহী এখন গৰম হ'বলৈ থৈছিলোঁ, গেছৰ ফ্লেমটো একেবাৰে কম কৰি থোৱা আছে, তাতে মই এখন ষ্টীলৰ প্লেট দি লৈছোঁ, কেৰাহীটো অলৰেডি গৰম হৈছেই, আৰু প্লেটখন ওলটাই দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ষ্টেণ্ডো দিব পাৰে। বাতিটো ভালকৈ বহাই দিলোঁ আৰু ঢাকন এখন লগাই দিম 45 মিনিটমানৰ কাৰণে। 45 মিনিট একেবাৰে শ্ল' ফ্লেমত থাকিবলৈ দিম, তাৰপিছত চেক কৰিম।
কেকটো পাতি থৈ আহিছোঁ, 45 মিনিটমান লাগিব চাগে। 45 মিনিট আচলতে কিছুমানৰ নালাগিবও পাৰে, মানে আচলতে যদিও চিমত দিওঁ, জুইটোৰ ওপৰত কথা, কিছুমানে চিমত থাকিলেও জুইটো অকণমান ডাঙৰ হৈ থাকে, মানে বেছি হৈ থাকে, ডাঙৰ নহয়, তেতিয়া হয়তো আধা ঘণ্টামানতো হৈ যায়। তো আধা ঘণ্টা পাছত এবাৰ চেক কৰি চাম, তথাপিও ময়ো আপোনালোকেও যদি বনায় তেতিয়া আধা ঘণ্টামানৰ পাছত এবাৰ চেক কৰি চাব পাৰে। তাৰ আগতে কিন্তু ঢাকন খুলি নাথাকিব, তেতিয়া কেকটো বেয়া হৈ যায় আচলতে। আৰু কল খাই খাই আমনি লাগিলে এনেকৈ বনাই খাই চাব পাৰে, ভাল লাগে খাই। তো মই এতিয়া একেবাৰে 45 মিনিটৰ পাছত আপোনালোকক দেখাম, মানে কেকটো হোৱাৰ পাছত দেখাম কেনেকুৱা হৈছে। তো সেয়াই চাই থাকিব ভিডিঅ'টো। আৰু এয়া কেকটো হৈ গ'ল, মোৰ 50 মিনিট মানে সময় লাগিলে। আৰু অকণমান দেৰি নমাই পেলাই মই ঠাণ্ডা হ'বলৈ দিছিলোঁ, আৰু ছাইডটো ধুনীয়াকৈ এৰাই আছে দেখিছে আপোনালোকে, তথাপিও মই চুৰিখন এবাৰ সোমোৱাই দিছোঁ যাতে ক'তো লাগি নাথাকে। আৰু এতিয়া কেকটো উলিয়াই ল'ম মোলটোৰ পৰা, খাবলৈ বহুত টেষ্টি হয় এবাৰ আপোনালোকে বনাব আৰু চাওক। পাছফালৰখিনিও কিমান ধুনীয়া কালাৰ এটা উঠিছে, যিহেতু অন্য বেলেগ একো কালাৰ ইউজ কৰা নাই, গতিকে কেকটো অকণমান বগা টাইপে দেখিব আপোনালোকে। আৰু সেয়াই, কণী ইউজ নকৰিলে একচুৱেলি অকণমান বগাই হৈ থাকে। আৰু মই এতিয়া আপোনালোকক কাটি দেখাম। কেকটো বহুত ধুনীয়াকৈ সিজিছে আৰু খাবলৈ সঁচাকৈ কৈছোঁ বহুত টেষ্টি হয়, মানে কল দি বনোৱাৰ নিচিনা একেবাৰেই নালাগে। আপোনালোকে ট্ৰাই কৰিব যদি ঘৰত কল আছে, বা কেতিয়াবা এনেকৈ বেছি পকি গ'লে আমি পেলাই দিবলগীয়া হয়, তো পেলাই নিদি এনেকুৱা ধৰণে কৰিব। আৰু এয়া চাওক কেকটো অকণমান গৰম হৈয়ে আছে, মই তেনেকুৱাতে কাটি দিছোঁ কাৰণ চাহ খাবৰ সময় হ'ল সেইটো কাৰণে। আৰু কেক পিচ চাওকচোন কিমান ছফ্ট হৈছে, দেখিছেনে কিমান ছফ্ট হৈছে। আৰু মানে ভিতৰখিনি দেখি নিশ্চয় গম পাইছে বহুত ধুনীয়া হৈছে। আৰু চকলেট দিয়াৰ কাৰণে চাওক কিমান ধুনীয়া এটা টেক্সাৰ আহিছে, আচলতে চকলেটটো অকণ গোটা গোটা হৈ আছিলে যে অকণমান অকণমান গলি গৈছে গৰম পাই। আৰু এনেকৈ খাবলৈ যে বিৰাট টেষ্টি হয়, আপোনালোকে নিশ্চয় এবাৰ বনাই খাই চাব, তেতিয়া গম পাব। আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ, চাই ভাল পালে বুলি আশা কৰিছোঁ, কেনেকুৱা পালে কমেণ্টৰ যোগে জনাব। আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ আহিম। আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।